চাওকচোন আৰম্ভ হৈছে ক'ৰ পৰা বাৰ ত্ৰিশখন পোনপ্ৰথম কলিযুগ আৰম্ভণিত বোলে বিশ ত্ৰিছ বছৰ পাছত ভাগৱ পাঠত পৰম্পৰাগত নাছিল বক্তা আছিল কুদেৱ শ্ৰোতা আছিল মধুবিশাখত মহাৰাজ পৰীক্ষিত ভাদৱাখন শুক্ত নৱমীৰ পৰা পূৰ্ণিমা আমি ইয়াৰ পিছত কলিযুগ আৰম্ভণিৰ তিনিশ বছৰ পাছত গু কৰ্ম তেওঁৰ ভাতৃ ধণ্ডুকাৰীৰ পেটত্ব মূৰ্তিৰ বাবে আহাৰ মাহ শুক্লা নগৰীৰ পৰা পূৰ্ণিমা ভাগৱত পাঁচ যজ্ঞ আয়োজন কৰিছিল যে ব্যক্তিয়ে গোটেই জীৱনত ভাগৱতৰ এইটো আধ্যাত্মিক দৰ্শন যেন প্ৰাপ্তি যত ব্যক্তিয়ে যে বহু জনমৰ তপ জপ যজ্ঞ আচৰণ কৰি যি ফল অৰ্জন কৰে সেই ফল অৰ্জন কৰিব পাৰে এজন ব্যক্তিয়ে বোলে ভাগৱত

এইখিনি কথা আমাৰ সকলো গোটেই জানো কিন্তু বাৰে বাৰে আমাক স্বাভাৱিক এদিন যাতে হওঁতে কৰোতে হওঁতে যিমান বিলাক আমি অন্তৱী জনক পাৰ কৰি যিমান কৰ্মৰ পথন জমা কৰিলো এদিন আমি চভা হৈ যায় ৰামকৃষ্ণ নামতকৈ আৰু ভাল চাব নাই একদম গোটেই জীৱনটো পাৰ কৰি পেলাই যিমান বিলাক গাঁত বোলে লাগি আছে চব ধুই পেলাই পঢ়া নিদিয়ে এতিয়া মাত্ৰ প্ৰয়োজন তাক আৰু তাৰ বাবে ব্যৱস্থাটো দি চাওচোন এজন নৈস্তিক বৈষ্ণৱ আছিল নৈস্তিক বৈষ্ণৱ মানে একান্ত হব পাৰে কিন্তু তেওঁৰ মনত সদায় এটাই বিষয় যে তেওঁ ইমানত পুত্ৰ সন্তান এটা জন্ম হোৱা নাছিল তেতিয়া সেইটো কাৰণে সদায় আত্মদেৱে হৃদয় দক্ষে মই ঘৰখনত ল'ৰা এটা জন্ম ৰক্ষা কৰিব পিণ্ডত দিবলৈ পিণ্ড নাপাওঁ তেনেকুৱা এটা চিন্তা সদায় কি হৈছিল সেই গংগাৰ জৰিয়লৈ তুংগদ্ৰা নদীৰ এজন ঋষিৰ আগমন কৰিছিল তেতিয়া ঋষিজনে সুধিলে যে ইমান তুমি এজন শ্ৰেষ্ঠ ধৰ্মভাগ্য অভিজ্ঞ ব্যক্তি তথাপি তোমাৰ মনত বিখ্যাতৰ চীন দেখা পাইছে কিয় ইমান চিন্তা নাছিল তেতিয়া আত্মভাৱে কলে প্ৰভু মোৰ এটাই চিন্তা ঘৰখনত আজিলৈকে মোক বোলে পাতা নেটি জন্ম অন ধান করে গেলে বলে আত্মনে তুমি কেউ চিন্তা করছি তোমার এই যে জন্ম সন্তান যুগ নাই চিন্তা নকরবা ঈশ্বরে যে তুমি নিজের কার্য প্রণালী চলাই নিয়া সে কালে আত্মনে বুঝ ভাগি করবো কলে যদি মোট বংশ রক্ষায় নপেনে মানে আত্মগন করে মহিলাম কারণ মানে কিবা এটা সাংঘাতিক চিন্তা কৰি যায় ধর্ম জ্ঞানে বিবেকেই নাম এতিয়া আত্মদেৱৰ মনলৈ যেতিয়া ইমান এজন শ্ৰেষ্ঠ জ্ঞানীৰ মনলৈ তেনেকুৱা দৰে চিন্তা আহিলে সেইজনক অকণমান চিন্তিত হল তেতিয়া অলপ মই ভাবি চিন্তি চুৰুঙাৰ পৰা ফল এটা উলিয়াই পেলাই আত্মদেৱক কলে যে এই ফলটি তুমি লৈ যোৱা ভগৱান কৃষ্ণৰ অৰ্থ বাচন দৰে যজ্ঞ বিশেষ সংকল্প কৰি এই ফলটি গুণ বিশিষ্ট কৰা হৈছে তুমি পত্নীক এইটো স্বশ্ৰদ্ধা ভিডিঅ'ৰে ভাষণ কৰিবলৈ দিয়া আৰু যদি বোলে ঈশ্বৰৰ কিবা হয় তেনেহ'লে তোমাৰ নিশ্চয় মনত সন্তান জনাব আত্মদেৱেদিয়াৰ কাৰণ যেতিয়া পাত্মজন চাৰিওফালৰ পৰা বিপদত পৰে সেই বিপদটোৰ পৰা উদ্ধাৰৰ সামান্যতম সুযোগ এটা পালেও মানে গোটেই আনন্দত আত্মহাৰা হৈ গ'ল তেতিয়া আত্মদেৱে হৈছে যে ঈশ্বৰে কিবা কৰিছে সেই বুলি ভাবি বহুত এটা আশাৰ আৰু শ্ৰদ্ধাযুক্ত হৈ সেই ঋষিজনৰ গৰাকীয়ে প্ৰভাৱ গ্ৰহণ কৰি পত্নীক দিয়ে আৰু পত্নী আছিল কুন্দলী যিদৰে আত্মদেৱ এজন ঈশ্বৰৰ বিশ্বাসী আছিল তাৰ বিপৰীত আছিল তুমি

আগৰ দিনত নিয়ম আছিল যে গৰ্ব পালন কৰা সময়ত আইদেউৱে কিবা দুৰ্গ পাব বুলি ঘৰৰ পৰা ওলাবলৈ নিদিয়ে সকলো খোৱা বোৱা ব্যৱস্থা কৰি দিয়ে আৰু তেতিয়া সেই ধুনিৰ পৰা ভনীয়েকক ক'লে মুক্তি দিবি তেতিয়া আধা আশে পাশে ব্যৱস্থা কৰ্ম পালন কৰিছে কাৰণে মই গল সময় নকৰে আৰু তেনেকে নিৰ্দিষ্ট সময়ৰ পাছত সি গল সেই ধুন ধুনিৰ ভনীয়েকে সন্তানটি জন্ম দিলে আৰু সেই সন্তানটিকে নিজৰ সন্তান বুলি ধুনীয়াকে পৰিচয় দিলো

কিন্তু ব্ৰহ্মাৎ যেতিয়া দুইটি সন্তান আগবাঢ়িবলৈ ধৰিলে তেতিয়া নিজৰ নিজৰ স্বভাৱবিলাক প্ৰকট হবলৈ ধৰিলে এইফালে ঈশ্বৰৰ আশীষতাৰ পৰা গৰুৰ শৰীৰৰ পৰা জন্ম হোৱা তৎসত্বেও গুকৰ্ণ সদগুণযুক্ত হল শ্ৰদ্ধা ভক্তি থকা ঈশ্বৰ ভক্তি কৰা সদাচাই আনফালে অসৎ উদ্দেশ্যলৈ গৰ্ভ সংস্কাৰ কৰাৰ কাৰণে কাৰণ মাতৃগৰাকীয়ে গৰ্ভ পালন কৰি থকা সময়ত যি আচৰণ কৰে যি যেনেধৰণৰ ভাৱনা মনত ৰাখে যি বাক্য কয় যি ভোজন কৰে তাৰ পঁচাশী শতাংশ প্ৰভাৱ গৰ্ভস্থ সন্তানটিৰ ওপৰতো পৰে সেই কথা বিশেষ প্ৰমাণ কৰি দিলে সেই অসৎ ভাৱত কৰ্ম সংস্কাৰ কৰাৰ কাৰণে ধুনকাৰী কি হ'ল ব্ৰাহ্মণৰ বংশত জন্ম হোৱাৰ পাছতো একদম মথা চাগে নীতি নিয়ম একো পালন নকৰে যোৱা পাশা খেলি মদ্যপান ইত্যাদিত পঠিত হ'ল সেই দুখতে কি হৈছিল কুকৰ্ণক ঘৰৰ পৰা খেদাই পঠাই দিলে আৰু তেনেতো সেই সুকৰ্ণ ওলাই যোৱাৰ আত্মদেৱক গৃহত্যাগ কৰি মনলৈ গুচি গৈ পিছত কি হৈছিলে ধুনুকাৰী ইমান অধৰ্ম হবলৈ ধৰিলে মাতৃবোৰ ঘৰৰ পৰা ওলাই পঠাই দিলে কাৰণ যেতিয়া ব্যক্তিজন অধৰ্মত প্ৰবিত্ৰ হৈ নিজৰ আত্মসন্মানৰ চিন্তা কৰিব পৰা ক্ষমতাটো কেৱয় লয় তেতিয়া সেইজন ব্যক্তিক শাস্ত্ৰ দিয়ে নাম নিদিয়ে লিমিট ক্ৰছ কৰি যোৱা বুলি যে কয় ব্যক্তি এজনে নিৰ্দিষ্ট মানমৰ্যদাৰ ভিতৰত কেতিয়া থাকে যেতিয়া তেওঁ নিজৰ আত্ম সন্মান সতৰ্ক হ'ব কিন্তু সেই চিন্তাটো যেতিয়া নাইকিয়া হৈছে তেতিয়া আৰু তত্ব তেওঁ কিন্তু সঠিক দিশলৈ আনিব নোৱাৰে ধনুকাৰীৰ ক্ষেত্ৰতো তেনেকুৱা ঘটিব এতিয়া ধনুকাৰী শেষত গৈ গৈ পেলাই পাঁচগৰাকী বেচা নাৰীক পত এতিয়া পাঁচগৰাকী বেচা নাৰীক ক'ৰপৰা দিবলৈ কেনেকে দিব ঘৰৰো একো আচবাস নাই ৰাজ কৰাৰ পাছতে আমাৰ কি কৰি ধন কোনবালৈ আমি বেলেগ এখন গুচি যাওক শুই থাকোতে বেচা নাৰী এদিন শুই থাকোতে ধনু গাড়ী মুখত মানে পকা আমাৰ পৰা ঘূৰাই পেলাই সেইকাৰণে আমাৰ শাস্ত্ৰত কি কয় আত্মসত্যা চাওকচোন ইমান ডাঙৰ ডাঙৰ মহাপৰ কথা আছে কিন্তু আত্মসত্যাক মহাপ বুলি যে কোৱা হৈছে কিয় কাৰণ আমি লক্ষ্য জনীয় কৰি মানুহ হৈছিলো যেতিয়া জীৱই নিৰ্দিষ্ট সময় পাৰ হোৱাৰ আগতে যদি জোৰকৈ এই শৰীৰটোৰ পৰা ওলাই যায় তেতিয়াহ'লে সেই জীৱটোৱে সহজতে বেলেগ এটা শৰীৰত প্ৰৱেশ কৰিব নোৱাৰে সেইটো অশৰীৰ পথ সেই স্থানত থাকি যায় সেইটোকে আমি সুখৰে বুলি কওঁ নগ দীঘল চুৰি কাৰণ যেতিয়া কৰ্মবন্ধন এই দুৰ্ঘটনা হল কিয় সি বেলেগ অপকাৰ একো কৰিব নোৱাৰে কিন্তু অস্বাভাৱিক মৃত্যু কোৱাৰ কাৰণে তাৰ কৰ্মবন্ধনটো কৰ্মৰ ওপৰত নষ্ট নোহোৱাৰ বাবে অপৰি ৰূপত সেই জীৱটিক সেই স্থানতে ঘটিব লগা হয় সেইবাবে চাওকচোন হত্যা কৰা লোকৰ বাবে আমাৰ ৰাষ্ট্ৰীয় নাই কাৰণ তেওঁ পঢ়িলেই নাই আৰু যেতিয়া মৃত হয় তেতিয়াহ'লে তেওঁ কি কোৱা হয় প্ৰেট কিছুসকলে এই দুটা কথা কয় বুলি আমাৰ পিতৃ মাতৃ মূল্য প্ৰেট হৈছে বুলি আমি কেনেকে নহয় প্ৰেট শব্দটো দুটা অৰ্থ আছে এটা হৈছে প্ৰেটজনী এটা হৈছে ভুক্ত ইতিপ্ৰেত হব যি গমন কৰিছে তেওঁ বুজাবলৈ প্ৰেট বুলি কোৱা হয় আৰু যি নিজৰ কৰ্মব অস্বাভাৱিক মৃত্যু পাইছে তেওঁ যদি সেই অস্বাভাৱিক মৃত্যু পোৱাৰ বাবে আচলতে কি কোৱা হয় তেওঁলোকে প্ৰেম যদি পালে ধনুকিৰে প্ৰেট যদি পালো প্ৰেটজনী সুখ শান্তি নাই কাৰণ আমি চাওচোন বিহুৱে বিহু বা এনেকুৱা ধৰণৰ কোনোবা উৎসৱ আহিলে যেতিয়া বজাৰত কৰিবলৈ যাওঁ আমি দোকান বিলাকত অভাৰ বিচাৰি চাওঁ কিবা এটা বস্তুত অহাৰ লাগে নহয় মৰাৰ পাছত আমি মানুহে জম নগৰ পৰা অফাৰ এটা পাওঁ অভাৰটোৰ নাম হৈছে যাতনা কৰে অন্য জীৱে শৰীৰ এৰিলে যাত্ৰা কৰিব নালাগে কিন্তু মনুষ্যই লাগিব এই শৰীৰটোৰ নিচিনাই কাৰণ অগ্নীয়ে এইটো দান সংস্কাৰ যাত্ৰা কৰিবলৈ শৰীৰ জন্মৰ পৰা এই জীৱনটোত আমি যিখিনি বোলে ভুৱা ফলাকাত সেই বৈতৰণী পাৰ কৰোতে আৰু তাৰপিছত ভূই পখালি নিজৰ পাপ পুণ্য অনুসাৰে সোণ সেই জীৱ আদি পৃথিৱীত জন্ম গ্ৰহণ কৰিব সেইটো নিৰ্ধাৰণ কৰিব

নানক দেৱী গংগাৰ দিনত সনক সনন্দ সদানন্দ সদাতনী চাৰি মুখেৰে ভাগৱত পাঠ শ্ৰৱণ কৰিছিলে চাওকচোন তেতিয়াহ'লে আমাৰ এই ভাগৱত পাঠৰ পৰম্পৰা কিমান পুৰণা শুকদেৱৰ পৰা পাইছিল শংকৰাচাৰ্য শংকৰাচাৰ্যৰ পৰা ভাস্কৰাচাৰ্য ভাস্কৰাচাৰ্যৰ পৰা ব্ৰহ্মানন্দ ব্ৰহ্মানন্দৰ পৰা নিশিংাচাৰ্য তাৰপিছত পৰমানন্দ তাৰ পৰা পুৰুষোত্তম ভট্টাচাৰ্য বিষ্ণুপৰিপণ্যাদী বিষ্ণু পৰিপন্যাদিৰ পাছত পাছত মহাভাৰতী মহাভাৰতীৰ পাছত জগতীক জগতীক ঘূৰি পৰা আহি ভাগৱত মহাভুৰু শংকৰদেৱ গুৰুজনাক দিছিল এই ভাগৱত এটা গুৰু পৰম্পৰাক আহিছিল সেইকাৰণে ভাগৱতৰ কথা বুজিবলৈ এই গুৰু পৰম্পৰাটো শিক্ষিত দীক্ষিত হৈ আগবঢ়াব প্ৰয়োজন কাৰণ ইটো মহ

অন্তৰ্গী কৰিবলৈ মথুৰা বুলি কওঁতে এখন ভূমিক্ষেত্ৰৰ নাম মথুৰা হৃদয়খনকো মথুৰা বুলি কোৱা মধয মথক কাৰ্য হ'ব হৃদয়ত কৃষ্ণ কথা মথন হ'ব লাগে তেতিয়া কি হ'ব কৃষ্ণ সূৰ্য বিতা যে মহ কৃষ্ণ সূৰ্য বৈল নাম ধৰ্ম কৰিলে কৃষ্ণ সূৰ্যটো লিখিত হ'ব আপোনাৰ মোৰ নিজৰ শৰীৰত তেতিয়াহে নাম ধৰ্ম বিদিত হ'ব নাৰাম ধৰ্মীত হৈহে এই মুজুতি পিছত কৃষ্ণ বা গোবিন্দ বুলি মুখৰ পৰা হ'ব কিন্তু নাম নাথাকে নোলা কাৰণে এতিয়া ইয়াক নামে ক্ৰিয়া কৰিবলৈ গলে ভাগত এটা সুন্দৰ ব্যৱস্থা দিছে কি